সর্বভারতীয় পর্যায়ের নীট পরীক্ষাত উজলিল পশ্চিম নলবাৰীৰ গৌৰৱ। ৰাতিপুৱাই পদুলিয়ে পদুলিয়ে বাতৰি কাকত বিলোৱা গৌৰৱে গৌৰৱ কঢ়িয়ালে সমগ্র নলবাৰীলৈ। পশ্চিমবঙ্গৰ উত্তৰবংগ চিকিৎসা মহাবিদ্যালয়ত নামভৰ্তি কৰিলে বেলহৰৰ নহিকাকচিৰ যুৱ গৌৰৱ বৈশ্যই। বাতৰি কাকতৰ বিতাৰক নিৰঞ্জন বৈশ্যৰ পুত্ৰ গৌৰৱৰ এই যাত্ৰা আছিল যথেষ্ট কঠিন। যুৱকজনে নিজেও 2020 চনৰে পৰা ঘৰে ঘৰে কাকত বিলাই উলিয়াইছিল পঢ়াৰ খৰচ। ৰাতিপুৱাই বাতৰি কাকত বিলোৱা যুৱকজনে প্ৰতি নিশাই চলাইছিল নীট পৰীক্ষাৰ প্ৰস্তুতি। কোনো কোচিং নোহোৱাকৈ ইউটিউবৰ পৰা আয়ত্ত কৰা অভিজ্ঞতাৰে অৱতীৰ্ণ হৈছিল সৰ্বভাৰতীয় পৰ্যায়ৰ নীট পৰীক্ষাত। আৰ্থিক দৈন্যতাই কেতিয়াও শিক্ষাৰ ক্ষেত্ৰত হেঙাৰ হ'ব নোৱাৰে তাকেই প্ৰমাণ কৰি দেখুৱালে গৌৰৱ বৈশ্যই। এই খবৰ লাভ কৰাৰ পিছতেই আনন্দত আত্মহাৰা হৈ পৰিছে পৰিয়ালৰ আন সদস্যৰ লগতে হকাৰ পিতৃও। পুত্ৰৰ সফলতাৰ বাবে গৌৰৱান্বিত পিতৃও। ফলটো পাইছোঁ আৰু কেতিয়া ভবা নাছিলোঁ ক্লাছ 10-9 পঢ়ি থাকোঁতে কি এদিন MBBSত ছিট পাম। মই হায়াৰ ছেকেণ্ডাৰী পাছ কৰি উঠি ট্ৰাই কৰোঁ বুলি ভাবিলোঁ এবাৰ, সেইবাবে পঢ়া ষ্টাৰ্ট দিছিলোঁ। আজি যি প্ৰথমবাৰতে পাই যাম মোৰো আশা নাছিলে ইমান, কিন্তু হ'লেও পাই গ'লোঁ ভগৱানৰ কৃপাটো, সেইটোৱে বহুত ভাল লাগিছে। মই অনলাইন ৰিচাৰ্চৰ পৰা পঢ়িছিলোঁ, তাৰমানে ইউটিউবত ফ্ৰী ভিডিঅ' গেলখন দি থাকে, আজিকালি ক্লাছ চাব পাৰি নহয়, তাৰ পৰা মই NCERTৰ ৰিলেটেড ভিডিঅ' গেলখন চাইছিলোঁ আৰু NCERTৰ বুককেইখন পঢ়ি কিনে সেনেকৈ এক্সামত বহিছিলোঁ। মই বিশেষকৈ গধূলি সময় পঢ়িছিলোঁ, টাইমটো ক'ব গ'লে গধূলি 6-7 পৰা ৰাতি 2-3 বাজে প্ৰায়। তাৰমানে সহায় হ'ব পাৰে ইণ্টাৰনেটটো আজিকালি বহুত এটা ভাল বস্তু, সেইটোৰ দ্বাৰাই চব কৰিব পাৰি, যি ৰিচোৰ্চেছ লাগে যি ইনফৰ্মেশ্যন লাগে চব পাই তাতে। সেই কোচিঙৰ যদি ল'ব নোৱাৰে এনেকৈ ইণ্টাৰনেটৰ সহায়ত পঢ়িব পাৰি। নিজৰ মোৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ যি ইনফৰ্মেশ্যন লাগে গোটেইখিনি পায়, এটা মোবাইল হ'লেই হ'ল, কম দামী হ'লেও হ'ব, কেৱল ইউটিউবটো চাব পাৰিলে ৰিচাৰ্চটো ল'ব পাৰিলে তো পঢ়িব পাৰি। আগৰ দিনততো নাজানো, কিন্তু আজিকালি বহুত সুবিধা আছে আজিৰ যুগত, চ' এনেকৈ ইণ্টাৰনেটৰ সহায়ত আৰু বুক পঢ়ি কিনেও ল'ব পাৰি। ভৱিষ্যতে MBBS পাছ কৰি এজন ভাল চিকিৎসক হ'ম বুলি ভাবিছোঁ আৰু মানুহক সহায় কৰিব বিচাৰিছোঁ, যিহেতু আমাৰ ঘৰৰো বহুত বেমাৰে, মাৰ পৰা দেউতাৰ পৰা নিজেও বেমাৰত ভুক্তভোগী, সেনেকৈ দৰিদ্ৰ মানুহক সহায় কৰিম বুলি ভাবিছোঁ ভৱিষ্যতে। মোৰ মা দেউতাই আৰু মোৰ বাইদেউ বহুত ছাপৰ্ট কৰিছে, পেপাৰ দিয়ে সকাৰ লাগিছিলোঁ। মই এনে আগতে 2019লৈকে মাজে সময়ে দিছিলোঁ, কিন্তু ৰেগুলাৰলি দিয়া নাছিলোঁ, 2020ৰ পৰা ৰেগুলাৰলি দিয়া কৰিছিলোঁ। কিনো কৰি আছোঁ, পেপাৰটো পোৱা দিওঁ, গধূলি পঢ়াখিনি কৰোঁ। হায়াৰ ছেকেণ্ডাৰী মই ইডেন ভেলী চামত তাতে অধ্যয়ন কৰিছিলোঁ।